মৰমৰ দশমমান শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ ব্যৱহাৰিক গণিতৰ পৰীক্ষা 11টো মই তোমালোকক কৰি দিছোঁ। 11টোত কি কৈছে তোমালোকে চাইছা, এটা শংকুৰ বক্ৰতলৰ কালিৰ সূত্ৰটো আৰু লগতে সমগ্ৰ পৃষ্ঠ কালিৰ সূত্ৰটো সত্যাপন কৰিব লাগে। এটা আমি কিদৰে কৰিম তোমালোকে লক্ষ্য কৰা। প্ৰথমতে তোমালোকে পৰিষ্কাৰ এখন আৰ্ট পেপাৰ কাটি ল'লা। লোৱাৰ পিছত তোমালোকে কৰিবা কি, ইয়াৰ মাজতে এটা বিন্দু ল'বা, বিন্দু ল'লা তোমালোকে। এতিয়া স্কেল এপাতৰ সহায়ত ইয়াত তোমালোকৰ 5 চেণ্টিমিটাৰ আছে নহয়, এই 5 চেণ্টিমিটাৰ দৈৰ্ঘ্য বিশিষ্ট এটা ৰেখাখণ্ড আঁকিলা। আঁকাৰ পিছত এই 5 চেণ্টিমিটাৰক তোমালোকে ব্যাসাৰ্ধ হিচাপে লৈ এটা বৃত্ত অংকন কৰা। কৰিলা নহয়? এতিয়া কৰিবা কি, তোমালোকে কোণমান যন্ত্ৰৰ সহায়ত 90 ডিগ্ৰী লৈ ইয়াৰ ব্যাসাৰ্ধ আঁকিলা। কাগজ খিলাৰ পৰা বৃত্তটো আমি কাটি উলিয়াই ল'ম। ফাৰ্ষ্ট উলিয়াবৰ কাৰণে এনেকৈ মই ভাঁজ কৰিছোঁ যাতে বৃত্তটো কাটি উলিওৱাত সহায় হয়। এই হ'ল তোমালোকৰ বৃত্ত। এতিয়া 90 ডিগ্ৰী যে তোমালোকে বনাইছা, 90 ডিগ্ৰী ছেক্টৰটো তোমালোকে কাটি আঁতৰাই দিয়া। ইয়াৰ 90 ডিগ্ৰী ছেক্টৰটো আঁতৰাৰ পিছত এনেকুৱা হ'ল নহয়। এতিয়া তোমালোকে ইয়াৰ পৰা 30 ডিগ্ৰীৰ আন এটা ছেক্টৰ লোৱা। ইয়াত দাগ দিলা নহয়, এয়া হ'ল তোমালোকৰ 30 ডিগ্ৰী ছেক্টৰ। ঠিক তেনেকৈ ইফালেও তোমালোকে 30 ডিগ্ৰীৰ এটা ছেক্টৰ ৰেডিয়াছটো আঁকি দিবা। আঁকি দিলা নহয়। এতিয়া এইখিনি জেগাত তোমালোকে ক্ৰছ মাৰ্ক দিয়া। কিয় ক্ৰছ মাৰ্ক দিম, কাৰণ এইখিনিত আমি আঠা লগাম। এনেকৈ আঠা মাৰি দি তোমালোকে এটা শংকু বনালা, পাৰফেক্ট শংকু। তাৰমানে ইয়াৰ আমাৰ শংকুৰ বক্ৰপৃষ্ঠই কিমান ডিগ্ৰী কোণ কৰিব ইয়াত, তাৰমানে 360 ডিগ্ৰীৰ পৰা তোমালোকৰ 90 ডিগ্ৰী বাদ গ'ল। 90 ডিগ্ৰীৰ পৰা আকৌ 30 ডিগ্ৰী বাদ দিবা, তাৰমানে তোমালোকৰ থাকিব 360 মাইনাছ 120, তেনেহ'লে কিমান থাকিব 240 ডিগ্ৰী। এতিয়া এই শংকুটো তোমালোকৰ আন এখিলা কাগজ যে আছে আৰ্ট পেপাৰত তোমালোকে বহাই দি চাৰিওফালেদি আঁচ মাৰি দিবা। এই আঁচ মৰাৰ পিছত তোমালোকে পাই গ'লা এটা বৃত্ত। এতিয়া ইয়াৰ কেন্দ্ৰবিন্দু তোমালোকে ডিটেক্ট কৰিলা। কেন্দ্ৰবিন্দুৰ পৰা তোমালোকে পৰিধিলৈ আঁচ টানিলা। স্কেল এপাতৰ সহায়ত জুখি ল'লা 3.5 চেণ্টিমিটাৰ। ইয়াত তোমালোকৰ শংকু হৈ গ'ল, ইয়াত তোমালোকৰ ব্যাসাৰ্ধ হৈ গ'ল। এতিয়া আমাৰ লিখা মিলা কাম। এই ছেম টু ছেম লিখিলা ইণ্ডেক্সত। লিখাৰ পিছত তাৰপিছত তোমালোকৰ পেজ নাম্বাৰ দিলা, টিচাৰৰ ছিগনেচাৰৰ জেগাত থৈ দিলা। নেক্সটত যেতিয়া তোমালোকৰ অৰিজিনেল পেজত আহিবা, তাতে তোমালোকে লিখিলা এক্সপেৰিমেণ্ট নাম্বাৰ 11 লিখিলা, লক্ষ্য লিখিলা, পেজ নাম্বাৰ লিখিলা, উদ্দেশ্য লিখিলা, প্ৰাৰম্ভিক জ্ঞান ঠিকে লিখিলা, প্ৰয়োজনীয় সামগ্ৰী ঠিকে লিখিলা। তাৰপিছত হৈছে কি, এতিয়া প্ৰণালীত কি লিখিবা, তোমালোকে এখন সুবিধাজনক মাপৰ ছবি অঁকা কাগজ এটাত তোমালোকে ইয়াত লিখিবা 5 চেণ্টিমিটাৰ ব্যাসাৰ্ধযুক্ত বৃত্ত এটা অংকন কৰা হ'ল আৰু ইয়াক কাটি উলিয়াই লোৱা হ'ল। হয়নে? এইটো যেতিয়া আমি কৰিছিলোঁ এইটো জেগাত কিন্তু অলপ টেকনিকেল কথা লিখিব লাগিব। তোমালোকে লিখিবা বৃত্তৰ পৰা 90 ডিগ্ৰী কোণ বিশিষ্ট এটা ছেক্টৰ আমি কাটি উলিয়ালোঁ, বৃত্তাংশ আমি কাটি উলিয়াই ল'লোঁ। এনেকৈ লিখিবা। এই 2 নম্বৰটো হুবহু লিখিব পাৰিবা। এতিয়া বাকী অংশ ভাঁজ কৰি এটা শংকু তৈয়াৰ কৰা হ'ল। 3 নম্বৰ পইণ্টটো কি লিখিবা, এনেকৈ লিখিবা এতিয়া শংকুটোৰ ভূমিৰ ব্যাসাৰ্ধৰ সমানকৈ এটা বৃত্ত কাটি উলিওৱা হ'ল। তোমালোকে যেতিয়া তোমালোকৰ টিচাৰক ছাবমিট কৰিবা এই দুটা কিন্তু দেখাবা। তাৰপিছত 4 নম্বৰটো কি আছে, এতিয়া আমি বিভিন্ন দৰকাৰী ৰেখাৰ মাপ লৈ তলত দিয়া তালিকাখন প্ৰস্তুত কৰিম। এতিয়া তালিকাখন কেনেকৈ প্ৰস্তুত কৰিবা, ফাইন। এতিয়া ইয়াত কৈছে কি, ইয়াত ব্যাসাৰ্ধ কিমান আছিল, তোমালোকে এইটো যেতিয়া বনাইছিলা তেতিয়া ব্যাসাৰ্ধ আছিল তোমালোকৰ 5 চেণ্টিমিটাৰ। তোমালোকে ইয়াত 5 লিখিলা, ফাইন। বৃত্তস্থ কোণ কিমান আছিল মই তোমালোকক হিচাপ কৰি দিছিলোঁ নহয়, 240 ডিগ্ৰী। তেনেহ'লে বৃত্তস্থ কোণ তোমালোকৰ হৈ গ'ল 240 ডিগ্ৰী, ফাইন। এতিয়া কালি উলিয়াব লাগে। ইয়াত কালি ইকুৱেল টু হ'ব লাগিছিল। এতিয়া কালি কেনেকৈ উলিয়াবা মই দেখাই দিছোঁ।
তোমালোকে জানা এৰিয়া A is equal to pi r square theta by কিমান হ'ব 360 ডিগ্ৰী নহয় নে তোমালোকে পাইৰ মান বহাই দিয়া 22/7 r ৰ মান কিমান আছিল 5 তাৰে স্কয়াৰ মানে স্কয়াৰ দিয়া ইনটু এতলত ইনটু 360 লিখিলা থিটাৰ মান কিমান হ'ল তেনেহলে 240 ডিগ্ৰী হয়নে এতিয়া আমি কাটাকাটি কৰিম ক্যালকুলেট কৰিম এইখিনি তোমালোকে নিজে নিজে কৰিব পাৰিবা বুলি মই ইয়াত এক্সপ্লেনেশন দিয়া নাই মাত্ৰ ক্যালকুলেশনটো ফাৰ্স্ট কৰি দেখুৱাইছো গতিকে সাউন্ড নথকা বুলি নাভাবিবা ৰাফ ৱৰ্ক কৰিবা কিন্তু এটো তোমালোকে নোট বহিত নিলিখিবা এটা হ'ব তোমালোকৰ 40.74 সেন্টিমিটাৰ স্কয়াৰ লিখিলে হয়নে তেনেহলে এই চাৰ্টটো তোমালোকে হুবহু বনাবা কিন্তু তোমালোকৰ টকা বহিত তাৰ পিছত ইয়াত লিখিবা তোমালোকৰ 40.74 সেন্টিমিটাৰ স্কয়াৰ লিখিলা এতিয়া আহা তোমালোকে এইটো লয় এইটোৰ ব্যাসাৰ্ধ কিমান হৈছে 3.5 সেন্টিমিটাৰ ইয়াত লিখিবা তোমালোকে 3.5 সেন্টিমিটাৰ লিখিলা ব্যাসাৰ্ধৰ স্কয়াৰ কৰিলে কিমান হ'ব 35 ৰ স্কয়াৰ কৰিলে 1225 হয় নেকি 2 ঘৰ আগত দশমিক আচ্ছা এটো হ'ব 12.25 ইয়াত পাইৰ হতে তোমালোকে ইনটু কৰি দিয়া 22/7 এটা হল তোমালোকৰ 38.5 সেন্টিমিটাৰ স্কয়াৰ এইবাৰ আহা তোমালোকে এক নং তালিকাৰ পৰা শংকুৰ বক্ৰতলৰ কালি 40.74 লিখিলা সমগ্ৰ পৃষ্ঠকালি আচ্ছা প্ৰথমটো আছিল তোমালোকৰ 40.74 বক্ৰপৃষ্ঠৰ কালি এবিলা কিন্তু তোমালোকক লিখিব নালাগে সমগ্ৰ পৃষ্ঠকালি লিখি এইটো লিখিবা এইটো জায়গা লিখিব নালাগে তাৰ পিছত আৰু এইটো কিমান আছিল 38.5 দুটা সেন্টিমিটাৰ স্কয়াৰ লিখিলা ইকুৱেল টু লিখা 79.24 হল নহয় এতিয়া এইবিলাক ডায়লগ যে আছে তালিকাৰ বাবে এইবিলাক নালাগে ভূমিৰ ব্যাসাৰ্ধ কিমান আছিল তোমালোকৰ 3.5 এটো ফিল আপ কৰিলা বক্ৰতলৰ কালি পালা তোমালোকে 40.74 মানে সমগ্ৰ পৃষ্ঠৰ কালি কিমান হল 79.24 এনেকে হুবহু লিখিলা কেস খতম নিৰীক্ষণ আৰু সামৰণি ঠিকে লিখিলা শংকুৰ বক্ৰতল আৰু সমগ্ৰ পৃষ্ঠকালিৰ সূত্ৰটো প্ৰমাণ কৰে সতৰ্কতা লিখি এটো লিখিবা ইয়াই হৈ গল তোমালোকৰ প্ৰ্যাকটিক্যাল আশা কৰিছো তোমালোকে ভাল পাবা লাইক কমেন্ট শেয়াৰ কৰিবা তোমালোকে জানা নহয় প্ৰ্যাকটিক্যাল বা ভিডিও এটা তেনেকে তৈয়াৰ কৰাতে বহুত কষ্ট হয় গতিকে লাইক কমেন্ট শেয়াৰ কৰিবা আৰু প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা এই দুটা তোমালোকে যেতিয়া টিচাৰক সাবমিট কৰিবলৈ যাবা তোমালোকৰ কপিখন লৈ তেতিয়া এই দুখন লগত লৈ যাবা ফাইন চোৱাৰ কাৰণে ধন্যবাদ